মরিগাঁওৰ পাতিটোয়াত অঘটন বানত মৃত্যু হৈছে দুই কিশোৰৰ দুই কিশোৰীৰ মৃত্যু হৈছে নিহত হৈছে ৰিম্পি তেউৰী আৰু সুনু পাটৰ ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোৰ হোকৰ চাপৰছে বানত মৃত্যু হৈছে দুই কিশোৰীৰ মৰিগাঁওত এই ঘটনা সংঘটিত হৈছে মৰিগাঁওৰ পাতিটোয়াত অঘটন বানত মৃত্যু হৈছে দুই কিশোৰীৰ নিহত হৈছে ৰিম্পি তেউৰী আৰু সুনু পাটৰৰ ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোৰ হোকৰ চাপৰছে মানে আজি যোৱা ৰাতি মানে সিহঁত মানে সৰু সৰু ছোৱালীবিলাকে পটুৱা বিয়াখন পাতিছিলে মানে ভেকলি বিয়া বুলি যে কয় পাতোঁতে মানে ব্যস্ত গাৰ্জেনবিলাকে মানে আজি মৰ্ণিং মানে ৰাতিপুৱা উঠোৱাব গৈছিলে ৰাতিটো মানে নামগুণে মানে পাতি কৰি পেলাই উঠাব যাওঁতে মানে সিহঁতক দেউতাকহঁতে ক'লে তহঁতে দূৰলৈ নাযাবা বৰষুণৰ মানে পানীবিলাক দ বহুত বৰষুণতে হৈ আছে তাৰপিছত সিহঁতক ওচৰতে উঠাব দিলে উঠাব যাওঁতে সিহঁতে গৈ আছিল মানে যাই থাকোঁতে মানে বেছি বেছি মানে ঠাণ্ডা আছিলে ডাঙৰ মানে ফিচাৰী তাত বহিব পৰি যোৱাৰ পিছত মানে গাৰ্জেণ্টে গমেই নাপালে মানে সিহঁতে মানে গোটেই বাকী গৈছিলে বহুত কিজনী ছোৱালী 20-25 মানে যাওঁতে মানে সেই দুজনী মানে পৰি গ'ল উঠাব নোৱাৰিলে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।